গল কেলা এটো আউটহে হৈ থাকিলেগে লাষ্টত দেই কেলা ঐ মোক ৰিমোট দে তই ধনে বা খেলকে চাই আছ মই চাবলৈকে পোৱা নাই মোৰ চিয়া চাব সময় হৈছে নুতি মনৰ জনাক দিবতে আৰু 2 মিনিট আছে সোনকালে ৰিমোটটো মোক দে তই যাই আপা নিদু মই এতিয়া ৰিমোট চিমোট খেল অকমান চাবলৈ মই বহিছো শান্তিৰে মোক চাবলৈ দে মোক অশান্তি কৰি তাইক বিচুলি গুচাত ধৰি একদম জোকাই পেলাম আকৌ যা পহগে ইহয় ইমান তো চিয়েল চোৱা তাই নিদু বুলি ক'লে নহ'ব নহয় মই নিজে লৈ ল'ম মই কি নিজে ল'ব নোৱাৰো বুলি ভাবিছা নেকি দস্তমাত মোৰ দুখন হাত দুটা ভৰি আছে নিজে লৈ ল'ম আৰু মই মোৰ চিয়েল চামি যা যিমানেই যি নকওঁ তই ছোৱালীচা তোৰ চুলি চিঙা আগতে তই ইয়াৰ পৰা যা মোক শান্তিৰে টিভিটো চাবলৈ দে একদম চুলি চিঙি শেষ কৰি পেলাম মাথাটো খাবলৈ আহি থাক বিচ্ছা ইয়াৰ পৰা ডাঙৰ হলো বুলি সব কথাতে দাদাবি দেখা সব বস্তু মোৰ পৰা কাহিল হা আনকি তো টিভিটো মোক চাবলৈ নিদিও এতিয়া কেনেকে চা টিভি মই নিদু আতৰি মুখ আগপা একদম আতৰি নিদু কেনেকে টিভি চা একদম যেতিয়ালৈকে তই মোক ৰিমোট নিদিয়া হয় মই আতৰি নিদু একদম কথা ক'লে মানে নুশুনা হয় নাই কথা ক'লে নিশ্চয়কৈ নুশুনা দি আছোঁ ৰ মজাটো হা কথা ক'লে নুশুনা কিবা এটা কথা ক'লে নুশুনা চব কথাতে উস্তাদি মাৰি পেক পেক কৰিবলে হয় হা ও মা মোক দাদাই মাৰিছে ও দুখ পাইছো বুলু এৰি দে বুলু দুখ পাইছো মই ও মা ই মোক মাৰিছে চুলিখিনি চিঙি পেলাব দিয়া এৰি দে বুলু দুখ পাইছো এৰি দে বুলি কৈছো না মই জহনি চুৱাটো এৰি দে বুলু চুলিখিনি দুখ পাইছো মই মোৰটো চিঙি যাব দিয়া ও মা মই মৰিম এতিয়া এৰি দে বুলি কৈছো নে তোক মই এৰি দে বুলু মোৰ চুলি ষ্টাইলটো বেয়া হৈ যাব দিয়া আঁতৰি দিম বুলু এৰি দে তই মোৰ চুলিখিনি আঁতৰি দিম মই পালি এতিয়া মজা হা ভালেৰে ক'লে নুশুনাতো কথা এতিয়া মজা পালি চুটুকাটো পালি মোক তই চুলি জোকোৱা দিলি তো মোক তই কন্দুৱাই পঠিয়ালি তো মই তোৰ ওপৰত এনেকুৱা বদলা ল'ম নহয় তই জিন্দগীত পাহৰিব নোৱাৰিবি তোৰ সব মই সিক্ৰেট যি জানো তোৰ সব সিক্ৰেট মই তোৰ সেই কাউৰী নিচিনা গাৰ্লফ্ৰেণ্ড নিহাৰিকা ধুনীয়াকৈ চব কৈ দিম তই যে ৰাতি বৰ্ণালী বিস্মিতাহঁতৰ লগত যে কথা পাতি থাক যে চেনি খাই থাক যে মই নিহাৰিকা আগত চব কৈ দিম তোৰ সেই কাউৰী গাৰ্লফ্ৰেণ্ডজনী এইজনী আগত মই চব কথা কৈ দিম তোৰ ফটোবোৰ দেখুৱাই দিম তই